আৰু কাইলৈ মহাষষ্ঠী বেদীত প্ৰতিষ্ঠা কৰা হ'ব মা দুৰ্গাক। দেৱীৰ বোধনেৰে আৰম্ভ হ'ব শান্তি স্বৰূপিনী মহামায়াৰ আৰাধনা। ৰাজ্যজুৰি দুৰ্গা পূজাৰ প্ৰস্তুতি তুংগত। বিভিন্ন প্ৰান্তৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰযোগে পূজাৰ প্ৰস্তুতি, পূজাৰ পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ। বিভিন্ন থিমেৰে সাজু কৰা হৈছে পূজা মণ্ডপসমূহ। আৰু এইবাৰ আমাক বিশ্বনাথৰ পৰা পূজাৰ পৰিৱেশ সন্দৰ্ভত অধিক জনাব, দৃশ্য আমাক অধিক দেখুৱাব বিশ্বনাথৰ চিনিয়ৰ ব্যুৰ' চিফ হেমন্ত শইকীয়াই। এই মুহূৰ্তত মই উপস্থিত আছোঁ বিশ্বনাথ চাৰিআলি চহৰৰ মাজবজীয়াৰ ধৰমশালাৰ পূজা মণ্ডপত, আৰু এই পূজা মণ্ডপটো ব্যতিক্ৰমী ৰূপত নিৰ্মাণ কৰা হৈছে। আৰু তেওঁৰ পাছত শান্তনুৱে দেখুৱাব পাছপোৰ্ট, মানুহৰ জীৱনৰ যিসমূহ প্ৰয়োজনীয় নথি পত্ৰ, সেই নথি পত্ৰসমূহৰে এই যি পূজা মণ্ডপ, সেই পূজা মণ্ডপ ব্যতিক্ৰমী ৰূপত নিৰ্মাণ কৰা হৈছে। মানুহৰ যি প্ৰয়োজনীয় যি পাছপোৰ্ট, সেই পাছপোৰ্ট ইয়াতে সংযোগ কৰা হৈছে। আধাৰ কাৰ্ড ইয়াত সংযোগ কৰা হৈছে। উজ্বলা গেছৰ যি কাৰ্ড, সেই কাৰ্ড সংযোগ কৰা হৈছে। ৰাষ্ট্ৰীয় সুৰক্ষা আইন, সেই ৰাষ্ট্ৰীয় সুৰক্ষা আইনৰ অধীনৰ যি ৰেচন কাৰ্ড, সেই ৰেচন কাৰ্ড ইয়াত সংযোগ কৰা হৈছে। তাৰোপৰি যি পেন কাৰ্ড, মানুহৰ অতি প্ৰয়োজনীয় যি পেন কাৰ্ড, সেই পেন কাৰ্ড ইয়াত সন্নিৱিষ্ট কৰা হৈছে। তাৰোপৰি অটল অমৃত অভিযান, সেই অটল অমৃত অভিযানৰ যি কাৰ্ড, সেই কাৰ্ড ইয়াত সংযোগ কৰা হৈছে। তাৰোপৰি যি নিৰ্বাচন আয়োগৰ যি ভোটাৰ কাৰ্ড, এই ভোটাৰ কাৰ্ড ইয়াতে সন্নিৱিষ্ট কৰা হৈছে। আৰু ড্ৰাইভিং লাইচেন্স, সেই ড্ৰাইভিং লাইচেন্সো ইয়াত সন্নিৱিষ্ট কৰা হৈছে। আৰু এই যি মানুহৰ জীৱনৰ অতি লাগতিয়াল যিসমূহ নথি পত্ৰ, সেই নথি পত্ৰসমূহৰ সমাহাৰে এই যি পূজা মণ্ডপটো নিৰ্মাণ কৰা হৈছে। এতিয়াও কিছু কাম ইয়াৰ বাকী আছে, এতিয়াও সম্পূৰ্ণ হৈ উঠা নাই এই পূজা মণ্ডপ। আজি হয়তো সন্ধিয়াৰ বেলালৈ এই পূজা মণ্ডপ সম্পূৰ্ণৰূপে সাজু হৈ উঠিব। আৰু এক আচলতে ব্যতিক্ৰমী এই পূজা মণ্ডপ বুলি ক'ব লাগিব। মই ইয়াৰ উদ্যোক্তাসকল আছে, তেওঁলোকৰ পৰা প্ৰথমতে জানিব বিচাৰিম যে এনেধৰণৰ এক ব্যতিক্ৰমী চিন্তাৰে আপোনালোকে এই যি এই পূজা মণ্ডপ আপোনালোকে নিৰ্মাণ কৰিবলৈ ওলালে, কওকচোন। সৰ্বপ্ৰথমে আমি আমাৰ সমিতিৰ ফালৰ পৰা নিউজ লাইভ পৰিয়ালবৰ্গ আৰু সমূহ অসমবাসী ৰাইজক আমি আমাৰ শাৰদীয় পূজাৰ শুভেচ্ছা জনাইছোঁ। ইয়াৰ লগতে আমি ক'ব বিচাৰোঁ যে আমাৰ উদীয়মান সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গোৎসৱ সমিতিয়ে প্ৰত্যেক বছৰ আমি কিবা এটা ব্যতিক্ৰমী কৰাৰ প্ৰয়াস কৰোঁ। তো এইবাৰ আমি ভাবিলোঁ যে যিখিনি আমাৰ ইণ্ডিয়ান চিটিজেনশ্বিপৰ যিখিনি ডকুমেণ্টছ বা যিখিনি আমাৰ প্ৰয়োজনীয় নথি পত্ৰ, সেইখিনি নথি পত্ৰৰে আমি বস্তু আমি গোটেইখিনি আমি থিম এখন লৈ পেলাই আমি পেণ্ডেলটো সজাবলৈ প্ৰয়াস কৰিছোঁ। আশা কৰিছোঁ ৰাইজে আঁকোৱালি ল'ব। আৰু আমাৰ আপোনালোকে দেখা পাইছে আমাৰ থিম আপোনাৰ পাছপৰ্টৰ পৰা আদি কৰি পেলাই আধাৰ কাৰ্ড, পেন কাৰ্ড, ভোটাৰ আইডি, আমাৰ যেনেকুৱা ধৰক লেবাৰ লাইচেঞ্চ, তাৰপিছত যি দুখীয়া মানুহৰ কাৰণে যি BPL কাৰ্ড আৰু উজালা গেছ কাৰ্ড, যিবিলাক প্ৰয়োজনীয় নথি পত্ৰ, সেই নথি পত্ৰখিনি দি পেলাই আমি আমাৰ মণ্ডপটো আমি সজাবলৈ প্ৰয়াস কৰিছোঁ। আৰু আশা কৰিছোঁ ৰাইজে আঁকোৱালি ল'ব বুলি। এক ব্যতিক্ৰমী চিন্তা কৰিলে হয় কি কি আৰু কাৰ্যসূচী কি কি থাকে আৰু কাৰ্যসূচী ইয়াতে আমাৰ ৰাইজৰ যিমান আছে চব মিলি জুলি আমি এইবিলাক পূজা কৰা কৰি কিবা কৰিছোঁ। আৰু যদি প্ৰয়োজন হয় আমি তাৰ হেল্প কৰিম। কিমান এইবাৰ প্ৰতি বছৰে আপোনালোকৰ ইয়াত যথেষ্ট সংখ্যক লোকৰ সমাগম হ'ব, এইবাৰ কেনেকুৱা হ'ল? এইবাৰতো কাৰণ যিহেতু দুবছৰ আপোনাৰ ক'ভিডৰ কাৰণে আমি পূজাখন একেবাৰে সৰুকৈ পাতিছিলোঁ, আৰু যিহেতু ক'ভিডৰ প্ৰট'কলো আছিলে, চ' এইবাৰ যিহেতু ক'ভিডৰ কোনো প্ৰট'কল নাই, আৰু আশা কৰিছোঁ আমাৰ মানুহ উলাহ মালাৰে ওলাই আহিব। কাৰণ কিয়নো আমাৰ মহালয়াৰ দিনাখনে আমাৰ বিশ্বনাথ চাৰিআলিত যি এটা আমি আবহাওয়া পাইছোঁ, সেই আবহাওয়াটো আমি আগত পোৱা নাছিলোঁ। তো তাৰে আশা কৰিব পাৰি যে এইবাৰ আমাৰ পূজা অকল ইয়াৰ বুলি নহয়, আমাৰ বিশ্বনাথ চাৰিআলিৰ সমুখ এটা পূজাত আমাৰ মানে ৰাইজ ওলাই আহিব বুলি আশা কৰিছোঁ। আপোনালোকে যিটো থিম লৈ পেলাই এই পূজা মণ্ডপটো নিৰ্মাণ কৰিলে, এই থিমে ৰাইজক আকৰ্ষিত কৰিব? হয়, আমি আশা কৰিছোঁ ৰাইজে আমাৰ যোনটো আমি থিম লৈছোঁ, এই থিমটো লৈ পেলাই ৰাইজে নিশ্চয় আকৰ্ষিত হ'ব। কাৰণ কিয়নো চাওক, আপুনি এটা বস্তু নিজে চাওক, আজি পেন কাৰ্ড হওক, আধাৰ কাৰ্ড হওক, ভোটাৰ আইডি হওক, এইবিলাক বস্তু আমাৰ ইণ্ডিয়াত বাসিন্দা হ'লে বা ইণ্ডিয়াত আমাৰ থাকিব হ'লে বা আপুনি কোনোবা এখন কামত গ'লে এইখিনি ডকুমেণ্টছ আপোনাৰ প্ৰথমে প্ৰয়োজন হ'ব। আজি আপুনি যদি বেংকত একাউণ্ট এখন খুলিব যায়, আপোনাৰ তেতিয়া পেন কাৰ্ডৰ প্ৰয়োজন হ'ব প্ৰথমত, তাৰপিছত আপোনাৰ ভোটাৰ আইডি প্ৰয়োজন হ'ব, আধাৰৰ প্ৰয়োজন হ'ব। আৰু আজিকালি আধাৰ কাৰ্ডটো এনেকুৱা হৈ গৈছে যে প্ৰত্যেকটা বস্তুৰ লগত আমাৰ আধাৰ লিংক আপ হৈ গৈছে। এতিয়া বিদেশত যাব গ'লে আপোনাৰ পাছপৰ্টৰ প্ৰয়োজন হ'বই আপোনাৰ। সেইকাৰণে আমি ভাবিছোঁ যে আমাৰ পকেটত থকা, আমাৰ ঘৰৰ ফাইলত থকা যিখিনি ডকুমেণ্টছ আমাৰ সদায় লাগে অফিচিয়েল কামত, যিখিনি ডকুমেণ্টছ লাগে, তো সেইখিনি ডকুমেণ্টছ দি পেলাই আমি হেৰি কৰিব বিচাৰিছোঁ যে নাই,
মানুহক আমি এটাই মেছেজ দিব বিচাৰিছোঁ যে এই ডকুমেণ্টছখিনি নহ'লে আমাৰ কোনো কাম নহ'ব আৰু ইণ্ডিয়াৰ বাসিন্দাক ইণ্ডিয়াত থাকিবলৈ এই ডকুমেণ্টছখিনি অত্যন্ত প্ৰয়োজন। তো সেইকাৰণে কৈছোঁ যদি কাৰোবাৰ এতিয়ালৈকে আধাৰ বনোৱা নাই, সেইকাৰণে আমি আহ্বান জনাইছোঁ আমাৰ কমিটিৰ ফালৰ পৰা যে এই ডকুমেণ্টছখিনি আপোনালোকে তৈয়াৰ কৰক। হেমন্ত শইকীয়া, আপোনাক ধন্যবাদ জনাইছোঁ। বিশ্বনাথৰ পূজাৰ পৰিৱেশ আমি আপোনালোকক দেখুৱালোঁ। এইবাৰ আমাক কমলপুৰৰ পৰা পূজাৰ প্ৰস্তুতি সন্দৰ্ভত